হ্যালো গাইস, সকলকে ভালো আছে? ঢাকা সকলে ভালো আছে? ফাইনালি আমি লৈছো এটা এডাপ্টর মাইক, হয় সেট করা, আপনারা চাই থাকিব। চাকোটা ফাইনালি চাকো লৈ আহিলো, এতিয়া কাটি আছো। মাইকটো কেনেকুৱা ধৰণৰ হয় নাজানো, কেনেকুৱা সাউণ্ড কোৱালিটি এটা ভালে হ'ব। এইটো হ'ল মাইকৰ ইটা, এইটো কিবা কাঠ জনম চাইডত থলো, এইটো বক্স এতিয়া অপেন কৰি আছো, চাই থাকক। মাইকটো কে এইটো হ'ল মেইন মাইকটো হ'ল, আৰু এইটো হ'ল মোবাইল লগত কানেক্ট কৰা। কোৱালিটিটো ভালেই আছে, ভালেই কোৱালিটিটো। এইটো হ'ল বক্সৰ ভিতৰত আছে, চাৰ্জাৰটো আছে, চাৰ্জাৰ তিনিটা বস্তুৱে পোৱা যায়, খালি চাৰ্জাৰ পোৱা যায়, আৰু দুটা মাইক। নমস্কাৰ।